মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি অংকুৰণ পাঠ্যপুথিত থকা আমাৰ গাঁও নামৰ কবিতাটি আবৃত্তি কৰিম। আমাৰ গাঁও। শুৱনি আমাৰ ভৰা গাঁওখনি, শুৱনি আমাৰ ঘৰ। পদূলি মুখত গধূলি গোপাল ফুলি থাকে মনোহৰ। শুৱনি আমাৰ ভৰা বাৰীখনি, শুৱনি তামোল পাণ। শুৱনি আমাৰ সোণালী পথাৰ ভৰি পৰে পকা ধান। শুৱনি আমাৰ গাঁৱৰ পুখুৰী, ৰাজহাঁহ চৰে তাত। শুৱনি আমাৰ ঐ গছ জুপি, মৌৱে বাঁহ লয় গাত। শুৱনি আমাৰ গাঁৱৰ চৰাই, শুৱনি গছৰ ফুল। শুৱনি আমাৰ ৰচকী পখিলা, বাটৰুৱা যায় ভুল। শুৱনি আমাৰ গৰু গাইবোৰ, শুৱনি নদীৰ ঘাট। শুৱনি আমাৰ সৰু নামঘৰ, বকুলৰ তলেদি বাট। শুৱনি আমাৰ যত ভাই ভনী, ৰহিম মহিম দোল। পদুমী কদমী মেলিনা চখিনা, একেটি থুপিৰে ফুল। শুৱনি আমাৰ যত গঞালো, সুৱদী মুখৰ মাত। এখনি গাঁৱতে চবে মিলি জুলি পাতে মৰমৰ হাত।